নমস্কাৰ বন্ধুসকল, মই ভাইটি আৰু আজি আপোনালোকৰ লৈ আহিছোঁ এটা নতুন এক্সপেৰিমেণ্ট। এডাল সোল্ডাৰিং নোহোৱাকৈ আমি কিবা এটা বস্তুত কেনেদৰে সোল্ডাৰিং কৰিব পাৰোঁ মই আপোনালোকক দেখুৱাইছোঁ যে এই যে স্পিকাৰটো আছে, এই স্পিকাৰটোত মই এডাল ৱাই এতিয়া সোল্ডাৰিং কৰিবলৈ লৈছিলোঁ, কিন্তু মোৰ সোল্ডাৰিংডাল বেয়া হৈ থাকিলে। তাৰপিছত আপুনি এতিয়া 199 দি পেলাই এডাল নতুনকৈ সোল্ডাৰিং অনাৰ প্ৰয়োজন নাই। আৰু আমাৰ ঘৰত থকা এটা পুৰণা বেটেৰীৰ পৰাই আমি এডাল সোল্ডাৰিং প্ৰস্তুত কৰি ল'ব পাৰোঁ। আৰু কেনেকৈ পাৰোঁ আপোনালোকক মই দেখুৱাই আছোঁ। কিন্তু তাৰ আগতে আপোনালোকে যদি নতুনকৈ চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু চেনেলটো শ্বেয়াৰ কৰি দিব। গতিকে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক, এডাল সোল্ডাৰিং কেনেকৈ বনাব পাৰোঁ। আৰু গোটেই বস্তুখিনি মই গোটাই লৈছোঁ, কি কি বস্তু লাগে মই আপোনালোকক দেখুৱাই আছোঁ। এইটো বেটেৰীটো আপোনালোকক দেখুৱাইছোঁৱেই। এডাল ৱাই লাগিব, এটা প্লাছ লাগিব আৰু এটা বেটেৰী লাগিব। বেটেৰীটো যিকোনো ধৰণৰ হ'লেই হ'ব। আপোনাৰ বাইকত লাগি থকা 12 ভল্টৰ বেটেৰী আৰু এইটো এচিত লাগি থকা বা যিকোনো ইনভাৰ্টাৰত লাগি থকা বেটেৰী এটা 12 ভল্টৰ হ'লেই হ'ল। কিন্তু মোৰ ওচৰত ডাঙৰ বেটেৰী আছে কাৰণে মই আপোনালোকক ডাঙৰ বেটেৰীতে দেখুৱাইছোঁ। প্ৰথমতে আমি বেটেৰীটো খুলি ল'ম। ইয়াৰ ভিতৰত এডাল কাৰ্বন দণ্ড থাকে আৰু সেই কাৰ্বন দণ্ডডাল আমি প্ৰথমতে উলিয়াই ল'ম আহক। আৰু আমি বেটেৰীটো কাটি ইয়াৰ ভিতৰৰ পৰা কাৰ্বন দণ্ডডাল উলিয়াই ল'ম। আৰু ইয়াৰ ভিতৰত ওলালে এইডাল, আৰু অকণমান ভাগি থাকিলে বাৰু কোনো কথা নাই, এইকণেই আমাৰ হৈ যাব। আৰু দীঘল হ'লে ভাল, অলপ কামটো কৰিবলৈ সুবিধা হয়, ধৰিবলৈ সুবিধা হয়। এতিয়া অকণমান ভাগি থাকিলে যদি মই আপোনালোকক দেখুৱাবৰ কাৰণে এইডালে যথেষ্ট, গতিকে মই আপোনালোকক দেখুৱাইছোঁ। এইখিনি আগতে পেলাই লৈছোঁ, চাফ কৰি লৈছোঁ। আৰু ইয়াৰ ভিতৰত কিবা এটা জেলি লেখীয়া বস্তু এটা ওলাইছে, একদম ৰঙা। এইটো চেণ্টাৰ ফুইটটোৰ ভিতৰৰ পৰা যেনেকুৱা ওলায় তেনেকুৱা কিবা কিবি ৰঙা এটা ওলাইছে, কিন্তু এইটো খাব নোৱাৰি বাৰু, এইটো নেখাওঁ, কিন্তু আপোনালোকক দেখুৱাইছোঁ। আৰু এতিয়া এডাল ৱাই ল'ম। ৱাই লৈ ইয়াৰ কোনো প্লাছ মাইনাছৰ কথা নাথাকে, আপোনালোকে যিকোনোতে লগাব পাৰিব। প্লাছ মাইনাছৰ কোনো কথা নাথাকে ইয়াত, আপোনালোকে য'ত মন যায় তাতে লগাই দিব। আৰু কথাটো হ'ল কি, আৰু পাৰিলে ৱাইডাল কপাৰৰ ল'ব লাগিব, নহ'লে কিন্তু এনেই ফ্লেক্সিবল ৱাই হৈ গ'লে জ্বলি যোৱাৰ চান্স এটা থাকে গোটেই ৱাইডাল। কিন্তু কপাৰডাল হ'লে সেইটো নহয়। দুইডাল বেটেৰীত লগাই ল'লোঁ। আৰু এতিয়া ইয়াৰ যিডাল কোনোবা এডাল প্লাছ বা মাইনাছ, ইয়াৰ আপুনি এডাল কাৰ্বন দণ্ডডালত লগাই ল'ব। এনেদৰে লগাই ল'ব। আৰু এটা প্লাছ লাগিব আমাক, এইদৰে প্লাছটো ধৰিব লাগিব, কাৰণ কাৰ্বন দণ্ডডাল যথেষ্ট গৰম হৈ যায়। এনেদৰে প্লাছডাল ব্যৱহাৰ কৰিব। আৰু এই পদ্ধতিটোৱে আপুনি আপোনাৰ ঘৰত যদি কেতিয়াবা এটা সৰু বস্তু সোল্ডাৰিং কৰিবলগীয়া হয়, তেতিয়া এই ইমান দাম দি 200 টকা দি এডাল আপোনাৰ সোল্ডাৰিং অনাৰ কোনো প্ৰয়োজন নাই। আপোনাৰ ঘৰতে বাইকৰ বেটেৰীটো থাকে, খুলি ল'ব, এটা দুটা স্পট মাৰিবৰ কাৰণে এনেকুৱা এডাল বনাই ল'ব। আপোনাৰ পইচাও খৰচ নহয় আৰু একেবাৰে কম মূল্যতে আপুনি কামটো কৰিব পাৰিব। এতিয়া আপোনালোকক মই সোল্ডাৰিং কৰি দেখুৱাইছোঁ। আৰু আমি দুইডাল টাচ কৰি দিয়াৰ লগে লগে আপোনালোকে দেখিছেনে, এই কাৰ্বন দণ্ডডাল ৰঙা হৈ গৈছে। এতিয়া আপুনি য'ত এইডাল সোল্ডাৰিং কৰিব তাত আপুনি এইডাল এনেকৈ, মই এতিয়া বান্ধি লৈছোঁ, আপুনি এনেকৈ লগাই ল'লেও হ'ব, বান্ধি নল'লেও হ'ব, কোনো কথা নাই বান্ধি ল'ব লাগে বুলি। কিন্তু মোৰ সুবিধা আছে কাৰণে এইখিনিত বান্ধি লৈছোঁ। আপোনালোকে চাওক আমি কেনেদৰে এতিয়া এডাল সোল্ডাৰিং নোহোৱাকৈ আমি সোল্ডাৰিং কৰিব পাৰোঁ, ঘৰুৱা যোগাৰ, দেশী যোগাৰত। চাওক এডাল চাওক আপোনালোকে কি সুন্দৰকৈ এডাল সোল্ডাৰিং হৈছে, আপোনালোকে চাওক এডাল। আৰু মই এইডালতো আপোনালোকক সোল্ডাৰিং কৰি দেখুৱাইছোঁ চাওক। আৰু এইডাল সোল্ডাৰিং কৰোঁতে যিমান দেৰি লাগে এইডালত ইমান দেৰি নালাগে একদম। মানে এইডালত যদি আধা ছেকেণ্ড লাগে, এইডালত আধা ছেকেণ্ডতকৈ আধাত মানে আপোনাৰ কামটো হৈ যায়। আৰু খুব মানে ইয়াৰ
ইয়াত দুইডাল টাচ কৰি দিয়াৰ লগে লগে খুব সোনকালে এডাল গৰম হৈ যায় আৰু এডাল গৰম হওঁতে অলপ সময় লাগে সেইকাৰণে গতিকে আপোনাৰ সোল্ডাৰিংটো পটককৈ হয় আৰু মই এডালত আপোনালোকক সোল্ডাৰিং কৰি দেখুৱাইছোঁ চব এটা সাৱধান হ'ব এইডাল আপোনালোকে হাতেৰে চুবলৈ চেষ্টা নকৰিব এইডাল ইমানেই ৰঙা হৈ গৰম হৈ যায় নহয় হাতেৰে চুবলৈ হ'লে আপোনাৰ হাতৰ আঙুলি জ্বলি যোৱাত চান্স আছে গতিকে এইডাল চোৱাৰ চেষ্টা নকৰিব গতিকে সাৱধানে কৰিব আৰু মই দ্বিতীয়ডাল কৰি দেখুৱাইছোঁ আপোনালোকক এতিয়া ধুব দিয়া কিমান সোনকালে আপোনালোকে হৈছে দেখিছেনে মাত্ৰ এটা স্পট এনেকৈ লগাই দিয়াৰ লগে লগে সোল্ডাৰিং হৈছে আৰু এইডাল সোল্ডাৰিং আমি কিছুমান কামত ইউজ কৰিব নোৱাৰোঁ আৰু এইডাল সোল্ডাৰিং আমি কিছুমান কামত ইউজ কৰিবলৈ সুবিধা হয় যেনে আপোনাৰ গাড়ীৰ চেল্ফৰ যেতিয়া আমি কাৰ্বন লগাওঁ তেতিয়া এইডাল সোল্ডাৰিং আমি ব্যৱহাৰ কৰোঁ আৰু এইডাল সোল্ডাৰিঙে সেই চেল্ফৰ যিটো কাৰ্বনত থকা সোল্ডাৰিং সেইখন গলাবই নোৱাৰে কিন্তু এইডালে সোনকালে গলায় গতিকে এইডাল আমি ব্যৱহাৰ কৰি ভাল পাওঁ আৰু আপোনালোকক মই দেখুৱাইছোঁ যে কিমান সোনকালে এইডাল সোল্ডাৰিং হৈ যায় গতিকে আজি আমাৰ ভিডিঅ'টো আপোনালোকে কেনে পালে জনাব আৰু আগলৈ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' চাই থাকিবলৈ হ'লে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব দাঁতিতে থকা বেল আইকনটো আপোনালোকে বজাই দিব গতিকে আজিলৈ বাই বাই জয় অসম পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আমাক দেখা পাব বাই